সোয়া আজি মূল কথা আখৰে আখৰে প্ৰমাণিত হলনে কি কথা এ বৃদ্ধজনক বুলে হনুমান জিয়ে পঠাইছে 100% পঠাইছে হৰা কুমকুম আজি তুমি মূৰ সন্মুখৰ হনুমান হৈ আবিৰ্ভাৱ হলা তাৰ পিছতে মিঠাই ৰূপী প্ৰসাদ লৈ আমাৰ এই বিদ্য আপুনি হে মিছা কথা কৈছে আপোনাৰ আকৌ মোৰ নিচিনা ভুল হোৱা নাইতো মইতো কুমকুমক হনুমানৰ নাৰীৰ অৱতাৰ বুলি ভাবিয়ে ভুল কৰি পেলাইছিলোঁ নহয় এখেতে দাড়িচুলি কটা নাপিত পাচলি বেপাৰী ঘৰলৈ কাম কৰিবলৈ অহা মহিলা সকলোকে বৈদ্য কামোৰ দিয়ে সকলোৱে এখেতক মিছলীয়া বুলি জানে গুড মৰ্ণিং কৃপাদা মৰ্ণিং মৰ্ণিং কেতিয়া পালেহি কমলে ক'লে মই বোলে 9 বজাতে পালোহি আপুনি পোৱাটো কমলেহে কয় নেকি কাৰণ মোৰ হাতত কাটা নাই নহয় কিহৰ কাটা ঘড়ী কাটা ঘড়ী কাটা আকৌ কিয় নাই মোৰ হাতত ঘড়ীয়ে নাই ক'ৰ পৰা আকৌ কাটা জানো বেলেগ জমাই দেই আপুনি বেছ ফুটিবাজ মানুহ কিন্তু আপুনি ৰা ফুটিত থাকিম এই ফুটিত কিয় নাথাকিম কোৱা মোৰ কি নাই 100% মোৰ চব আছে সেইকাৰণে ফুটি থাকোঁ হয় নাই বাৰু হয় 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 এনেই আপোনাৰ ঘৰত কোন কোন আছে এই ওলাবা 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 মই ঘৰলৈকে লৈ যাম সকলোৰ লগত মই চিনাকি কৰাই দিম ভাত খোৱাকৈ যাম কিন্তু হা হোৱা ন যি পাম চব গোটাম পইচা নাই একদম দকচি খুৱাম হ'ব একদম হ'ব ঠিক আছে ঠিক আছে ঠিক আছে আচ্ছা তুমি ৰোৱা মই আহোঁ আজি পুৰা ষ্টাফক জ্বলাব লাগিব ফুলত পানী দিছে চাচোন কেনেকে ফুল কেইজোপা মৰি গৈছে পানী অকণ দি দিছো ৰ অফিচত যে যোৱা নাই অফিচৰ পৰা আপোনাক খেদিলে নেকি কথা অকণ ভালকে কবি অকণমান মোক কিয় অফিচৰ পৰা খেদিব নহয় অফিচত যোৱা নাই কাৰণে সুধিছো তইতো এতিয়া অফিচলৈ যোৱা নাই সেইবুলি কি তোক খেদি দিলে মই সুধিব বিচাৰিছো একো সুধিব নালাগে না শব্দৰ জ্ঞান আছে না ভাষাৰ জ্ঞান আছে যা ইয়াৰ পৰা ফটো আছে বৌচোন খংটো উঠিলে অ বৌ আচ্ছা লুটুমণি কথা এটা কোৱাচোন বাৰু আচ্ছা তোমাতকৈ মই পিছত জইন কৰিছো হয় নাই বাৰু গতিকে কথাটো তুমিহে জানিব লাগে হয় নাই বাৰু এইটো হয় বাৰু আচ্ছা এই মালটো কাৰ বাৰু আহা নাজানো কাৰণেইতো আপোনাক সুধি আছো এই আদাৰ বেপাৰীক জাহাজৰ খবৰ ল'লে কি হ'ব হে মালটো লৈ আহা ক'লৈ নিব লাগে ইয়ালৈকে লৈ আহা টেষ্ট কৰোঁ এখন ৰহৰ দালি নেকি আপুনি টেষ্ট কৰিবলৈ ওলাইছে যে এই তুমি কথাটো বুজা নাহেলোতো লৈ আহা টেষ্ট কৰোঁ এখন এতিয়া বাজে নে নাইবা সেইটোৱেতো সাধু লৈ আহা টেষ্ট কৰোঁ জেগাত আনি দিলো যে বাপেকে মাষ্টাৰ প্লেন এইটো যদি ইমান টাইট থাকে ইয়াত ধৰা পৰিব নে কিবা ইয়াত ধৰা পৰা নাইতো হয় নে বাৰু কিয় নহয় ওলোটাই দিয়াচোন ওলোটাই দিয়া মেকানিক এটা চলাই লৈ যাব লাগিব ৰ'ব কি হৈছে নহয় মানে এই মালটো বজা নাই তাকে চাই আছো
এখন মাল এয়া ভাষা সরি ম্যাডাম আপনি মোর উমলে আহিবছন ঐ এটো কি ইয়ার নাম কি এখন কি বোর্ড হ্যাঁ এটো মাল মাল বলি কয় তোর ভাষা তোর ভাষা ম্যাডাম আপনার নাম তো কেবিকি কি ভাবর কাকতি আচ্ছা মাইসেলফ বিজুলি বৰুৱা জানো জানো আপনার নাম তো জানো ম্যাডাম পিছে পিছে যে হেতু আহে কোনটো ঠেকনি তো গরজতে ভি হু বরসতে ভি হু ভাল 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 মাত্র যেতিয়া মূৰৰ ওপৰত গৰজে ফলটেষ্টটো অকণমান কমাই দিয়া ভাল কিয় বয়স হৈছে নহয় হার্টৰ পাৱাৰটো অকণমান কমি গৈছে ঠিক আছে মনত ৰাখিম বাৰু থ্যাংক ইউ ম্যাডাম হৰা কি কৰি আছা কিয় লাগে উদিছোহে আতৰ হোৱাচোন ওচৰলৈ ইমান চাপি আহিব নালাগে নহয় কিয় কুৱেশ্যন কৰি নাথাকিবা দেই আতৰ হ'বলৈ কৈছো আতৰ হৈ যাবা ঐ লুটু তোমাৰ ব্যৱহাৰটো বহুত বেয়া গম পোৱানে মই কি ক'ব লাগে এতিয়া ব্যৱহাৰ বেয়া কৰা ল'ৰাই মই হ'ল হেই এইচব হৰা হৰা সেই চেমাই কথা নক'বা দেই মোক সেই চেমাই কথা নক'বা হৰা সাধুটো কিবা এটা হৈছে নাই কি সাধুটো এতেকা চাউণ্ড চাউণ্ড ওলাইছা নাই নাই ওলোৱা নহয় দাদা এটা কাম কৰক নহয় আপুনি কিবা সাধু এটা শুনাই দিয়ক কিজানি চাউণ্ডটো ওলাই যদি সাধু শুনি ঠাট্টা কৰিছা হৰা ইচ্ছা কৰিলে মই চাউণ্ড উলিয়াই দিব পাৰোঁ কিন্তু বহুত চাউণ্ড উলিয়াইছো এনেকে থক হে দাদা আচ্ছা তানচেনৰ নাম শুনিছা অঁ তানচেনে যেনেকৈ মহামাল্লাৰ ৰাগ টানি বৰষুণ দিয়াইছিল দীপক ৰাগ টানি তোমাৰ জুই লগাই দিছিল তেনেকে মই পাৰোঁ উঠাচোন মোৰ ফালে ঘূৰা ৰবা আই সৰস্বতী বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী মোৰ কণ্ঠত বাস কৰাই মুখখন ফুলাই বহি আছে যে এই কেনেকৈ কথাবিলাক কয় কিনো বেয়াকে কলোনো তোমাৰ কথা কোৱা নাই সেইটো কথা কৈছো কোনটো এই এইটো আমাৰ হনুদা কেনেকে ৰুডলি কথাবোৰ কয় খং উঠি যায় কিবা চাবা আকৌ কেতিয়াবা খং উঠা মানুহৰ লগতে প্ৰেম হৈ যায় কি খংবোৰ বৰফ গলা দি গলি যায় আৰু প্ৰেমৰ ৰূপ লৈ লয় এ আমাৰ এইবোৰ নহয় দে চেলেঞ্জ নকৰিবা প্ৰেম কৰা নাযায় প্ৰেম হৈ যায় হৰি সেৱাৰ কৰি থাকিবনে ওলাব ওলাব সুৰ উলিয়াম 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 তাকে উলিয়াওক আকৌ সেইখনৰ শব্দ ওলাব তাকে শব্দটো উলিয়াওক বোলো এটা কাম কৰাচোন চুইচত হাত দিয়া অঁ কৈছা তুমি এফালা কিয় আপুনি চুইচত হাত দিবলৈ কোৱা নাই হেত দেৰি সেই চুইচৰ কথা কোৱা নাই অ মই এইখনৰ চুইচত হাত দিয়া হে হৰি এইবিলাকক বোলে চুইচ বুলি কয় এইবিলাক কি বুলি কয় যিটি মানুহে কিবিলাকক চুইচ বুলি কয় তেখেতে ইয়াৰ মাত উলিয়াব পাৰিব হা হৰা নিমাতী কইনাৰ সাধুটো শুনিছা শুনিছো যদি নুশুনিলোহেঁতেন আপোনাৰ পৰা এতিয়া নুশুনো আইলোতো আইলোতো লুটো কণ মেম ভালে আছেনে আছো হয় মই মানে কথা এটাৰ কাৰণে আহিলো আপোনাৰ এইখনৰ সমস্যা এটা লৈ আহিলো কি হ'ল এইখনৰ মানে চাউণ্ডটো ওলোৱা নাই নহয় গম পাইছেনে মই কি কৰিম তাকে মানে মই বোলো আপুনি যদি চাউণ্ডটো উলিয়াই দিব পাৰে আমাৰ সকলোকে উপকাৰ কৰা হ'ব আৰু কি কৈছ মই কথাটো বুজাব পৰা নাই নেকি মানে মানে এই চাউণ্ডটো উলিওৱাৰ কিবা টেকনিক যদি আপুনি জানে আমাক কৈ দিলে ভাল লাগিব আৰু মই কীবোৰ্ডৰ ডাক্তৰ হা হাৰামখৰ মই কীবোৰ্ডৰ ডাক্তৰ ওলা ওলা ইয়াৰ পৰা পাগল চবে মোৰ নষ্ট কৰি দিব একদম হৰি ককাইদেউ পিঠি বহল কৰিলেহেঁতেন আজি মেডামে হেৰ মেডামৰ নাম কি বিজুলি তুমি জানিব যে কেলেই সোমাইছিলা হা সাৱধানে থাকিবা সাৱধানে থাকিবা আচ্ছা শুনা এতিয়া মই গান গাম তুমি চুইচত ধৰি যোৱা কি কি চুইচ নহয় কি ঠিক আছে দেই আমাৰে মইনা খুব
বাইতে ভলিউম তখন বহাই দেখ নহলে দিগদার হব নয় মোর আমারে ময়না উব এ বাইতে বগই রুব এটু গানত কেতিয়াও কিব দেখা না পায় বুঝছে অকন বকে গাব লাগিব গান গাবলে হলে মানুহৰ মনত পাওয়ার লাগিব ভোল্টেজ লাগিব বুঝছে আসলতে আপনি সাধারণ মানুহ বুঝছে গানৰ মানুহ আছো মই বৰখা জাতি আনা মে বুকুলে ও এনে লাগে জান এই আতুমি এই তই টানছেন পুটেক নেকি নহয় মই লীলা পিটেকে দেউ ইয়া এই পলা সাগলে ফাংছাই পাছা ইয়াৰ গান গাবলে হব ইয়াৰ আগৰ গানটো আপুনিয়ে গাই থকা নাছিল যে তামনে আপুনি কৰিছিলে নেকি তালমান ঠিকে আছে তো ভিতৰৰ পৰা ঠেই কণি মাৰি দিব নেকি বাৰু ক'ত হাৰিবি তই ৰ ৰ একদম তোক নহয় আজি ঠিক আছে দিম ৰ ৰ ৰ অ সৰি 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 মাত ওলোৱা নাই ন এখনৰ হয় হে বুবা নেকি এখন কিবৰ বুবা থাকে আপুনি চাগে কানেকশ্যন দিয়া নাই অ এখন সুইচ বোৰ্ড নেকি কানেকশ্যন দিবলৈ কথা কিছুমান কয় ৱেৰে নাই দেখোন এই মোৰ কিবৰ্ডত কিয় হাত দিছা এইখন আপোনাৰ নেকি সেইকাৰণে মাত নাই এই ইট ইজ মাই কিবৰ্ড মোৰ পাৰ্মিশ্যন নোলোৱাকৈ মোৰ কিবৰ্ডত কিয় হাত দিছা হাত কাটি দিম কিয় আচ্ছা ইচ্ছা এই যে বস্তুটো এইমাত্ৰ কৈ গ'ল মোৰ হাত কাটিম বুলি এইটো দমখৰত কৈ দিছে নেকি বাৰু তেখেতে তেনেকুৱাই লাগিলে তেনেকুৱাই লাগিছে ন তেখেতে বুজা নাই মানে মোৰ খংটো কথা বুজা নাই তেখেতে বুজা নাই অ লাগ কেতিয়াবা বেপিটেক কেইডাল ইমান জোৰে জোৰে হেঁচি দিছে হাঁহি গেল নেকি কিবা আচ্ছা হেৰি অ তাৰমানে এইখন আপোনাৰ কিবৰ্ড অ গান বজানৰ ৰাপ তাৰমানে আছে আছেতো অথনি বা বজাই বজাই হাতৰ আঙুলি বিকা গৈছে তাৰপিছত তেওঁহে উস্তাদ দিছে আৰে কাটক না সেন্সলেছ বোৰ্ড এখন লৈ মুচন তাৰ চাচোন ঐ কাৰ কি বোৰ্ড সেন্সলেছ কবাইছ আপোনাৰ কোন কি ডা কোটে ডাকোট হে কাটে তো খসি মই হে ৰ মা হে দাদা আপুনি বুজি পোৱা নাই না মোক মোক খং উঠি গল দে এতিয়া আৰু জাই বাজাৰাং বালে এটো কি এটো কি মোৰ মনৰ ভাষটো আহি গল দাদা মোৰ ৰক্ষা নাই এতিয়া আৰু এ ভগবান এ ভগবান মই কত ট্ৰেন্সফাৰ লৈ আহি ফচিলো হয় নাই বাৰু এই কি হৈছে তই চোলা তোলা খুলি আহিছ যে মানে মেডাম আজি মোৰ জাগি গৈছে কি মোৰ ভিতৰৰ বজাম বলটো জাগি গৈছে মেডাম হয় নাপায় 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 বাবা লুটো নাপায় বাবা পায় নাপায় একো নাই দাদা আপুনি প্লিজ মাজত নোসোমাব এই কি হৈছে মানে মানে মেডাম এই যে বসুমতাৰী বোলা মানুহজন যে তেওঁ বোলে মোক কাটি দিয়া শুনকচোন এই লীলা পিতাক লুটুকন বৰুৱাক তেওঁ কাটি দিয়া আৰে বজং বালি ভাও কৰে পাগলামে কৰি থকা মজা কিন্তু মই উলিয়াই দিম দেই যা চোলাটো ভালকৈ পিন্ধি লগাই যা নাই মেডাম আপুনি আজি মোক প্লিজ বাধা নিদিব মই তাৰ আজি মুণ্ড ভাঙিমে আপুনি কিয় চিঞৰিছে চিঞৰিব লাগিব বসুমতাৰীয়ে ভৰি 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 নহয় হে মুণ্ডটো ভাঙি দিম মই মোৰ ভৰি মাইকী মানুহে মাৰুকাটো কৈ থাকে ৰবচোন আপুনি ভিতৰলৈ যাওক ভিতৰলৈ যাওক কচটো বহুত জোৰে পৰি গ'ল ন দাদা চুপ থাকা চুপ থাকা আপুনিতো বেয়া পোৱা নাই এইটো কথাৰ কাৰণে মোক বিশ কেজি ওজনৰ ভৰিখনে দি মোৰ হেঁচা মাৰি ধৰি আছা মোৰ ভৰি গৈ এতিয়া পেৰালাইচিছে হৈ গ'ল কথা ক'বলৈ আহিছে এতিয়া ক'বলৈ আহিছে দুখ পালে নেকি
হয়নে বাৰু মেডাম? তাকেহে এই মেম, তোৰ স্ক্ৰু কেইটা ঢিলা নেকি হা? নহয় মানে মেডামৰ বজৰং বলটো জাগি উঠে যেতিয়া মই খঙত একো ক'ব নোৱাৰা হৈ যাওঁ। সেইবুলি মানুহৰ ভৰি গছকি চেপেটা লগাই দিবি তই হা? লাগে তোক? অ' ৰাম, দেখিলে দেখিলে কণ্ডিশ্যনটো দেখিলে তো? আপুনি আজি ঘৰলৈ যাওক, গৈ যাওক, ৰেষ্ট লওক গৈ। থেংক ইউ মেডাম, থেংক ইউ। ভাল মাথা পাগল কিছুমানৰ পাল্লাত পৰিলোঁ মই, তাৰ নাম নাজানো। মানে ইমান বদমাছ মাইকী থাকে, বদমাছ একদম। কি চাই আছে? আপোনাকে চাই আছে। কিয়? হাতৰ লাঠি যে। অঁ লৈছো, ময়ো গোটা লৈ আছো বাৰু। আচলতে ছেল্ফ ডিফেন্সৰ কাৰণে হাতত অস্ত্ৰৰ প্ৰয়োজন হয়, কিন্তু যিহেতু মই পুলিচ, এই পাৰ্মিশ্যনটো মই আপোনাক দিব নোৱাৰিম। একদম দিব নালাগে ছাৰ, ঠিক আছে? চাওকচোন, এই মাইকী মানুহজনী হৈ মোক লাঠি লৈ কোবাই কোবাই দৌৰাইছে। আপুনি চাগে কিবা মহৎ কাম এটা কৰিব লাগিব, নহ'লে খেদা বনে তেখেতে। হয় কি কৰি আছা? জানা, এনেই এওঁলোকৰ লগত কথা পাতি আছো। গদাটো কিয়? বসুমতাৰীক গদাৰে কোবাব বিচৰা নাছিলা? আপোনাক ক'লে এনে কথাটো বসুদাই ক'লে, কিন্তু ফৰ দা হোৱাট পইণ্ট মই যে অস্ত্ৰ হাতত তুলি ল'বলগীয়া হ'ল তাৰ কাৰণটোতো আপোনাক কোৱা নাই। নমোৱা কি ছাৰ? গদা। অঁ ঠিক আছে। হে ৰবহে, মানুহ মাৰি পেলাব। মজা হৈছে, ভগৱান আছেতো সেইকাৰণে গদাৰ কোব খাইছে। অঁ এইটো কিন্তু লাখ টকাৰ কথা কৈ দিলে দেই বাইদেউ। অ' বাইদেউ, এই যে গদাটো সাধাৰণ গদা নহয় নহয়, ইয়াত ঈশ্বৰ দান আছে, গম পাইছেনে নাই? এই ভবাদে গদাটো ঠিক আছে। এই ৰবহে, মনে যক। মেডাম কি হ'ল তোৰ? এই ছাৰে যে কথাটো কৈ আছে তাকে শুনি আছ? তাকে, লোকৰ কথা শুনি বৰ ভাল লাগে ন? এই বিৰাট মজা লাগে আৰু। আচলতে এই যে লোকৰ কথা শুনাটো, এইটো এটা নিচাহে।